তাৰ চাওক এই বিষয়ত আজি ৰাতিপুৱাও মই অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ সভাপতি ভূপেন কুমাৰ বৰা ডাঙৰীয়াৰ লগত কথা পাতিছো আৰু কেইবাজনো জ্যেষ্ঠ নেতাৰ লগত কথা পাতিছো আমাৰ ছাব্বিছত চৰকাৰ গঠন হ'বহে নিশ্চিত ইতিমধ্যে অসমৰ ৰাইজে সিদ্ধান্ত লৈছে বিজেপিক বিদায় দিব ছাব্বিছত কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ গঠন কৰাৰ বাবে অসমৰ ৰাইজে সুযোগ দিব অসমৰ বিভিন্ন প্ৰান্তলৈ যেতিয়া আমি যাওঁ আমাৰ কৰ্মীসকল যায় আমাৰ নেতৃবৰ্গ যায় সকলো প্ৰান্তৰ ৰাইজে এই কথাখিনি আমাক জনায় এই পৰিৱেশ চাই এই পৰিৱেশ দেখি আমাৰ দুই চাৰিজন অক্ষুতস্বাহী যিসকল কংগ্ৰেছী আছে তেওঁলোকে মুখ্যমন্ত্ৰীক কেন্দ্ৰিক দুই এটা কথা প্ৰকাশ কৰিছে তাক অস্বীকাৰ নকৰো তো আপোনালোকক স্পষ্টভাৱে কওঁ যে আমাৰ দলৰ সভাপতি আৰু আমাৰ দলৰ অসমৰ জ্যেষ্ঠ নেতাসকল কেন্দ্ৰীয় নেতৃত্বই যিসকল অসমৰ দায়িত্বত আছে সকলোৱে এটা কথাই কৈছে যে কংগ্ৰেছ দলৰ মুখ্যমন্ত্ৰী কোন হব কংগ্ৰেছ দলে চৰকাৰ গঠন কৰাৰ পিছত ছাব্বিশত কোন মুখ্যমন্ত্ৰী হব সেয়া নিৰ্ভৰ হব আমাৰ দলৰ দুহেজাৰ ছাব্বিশ চনত নিৰ্বাচিত বিধায়কসকলে হাই কমাণ্ডৰ লগত কথা পাতি সিদ্ধান্ত লব হাই কমাণ্ডে নিৰ্বাচিত বিধায়কসকলৰ লগত কথা পাতি হাই কমাণ্ডে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব নহয় আমাৰ দল আমি হাইকমাণ্ডক বিশ্বাস কৰো গতিকে হাইকমাণ্ডে নিৰ্বাচিত বিধায়কসকলৰ লগত কথা পাতি হাই কমাণ্ডে চূড়ান্ত সিদ্ধান্ত লব ছাব্বিশত কংগ্ৰেছ দলৰ চৰকাৰ গঠন হলে কোন মুখ্যমন্ত্ৰী হ'ব মই আকৌ কৈছো যে আমাৰ দলৰ নেতা কৰ্মীসকলে যেতিয়া অসমৰ বিভিন্ন প্ৰান্তলৈ যায় ৰাইজৰ লগত যেতিয়া কথা পাতে ৰাইজে যেতিয়া কয় আপোনালোকক চৰকাৰ গঠন কৰাৰ কাৰণে আমি আশীৰ্বাদ দিছো আৰু আশীৰ্বাদ দিম বিজেপিক আমি বিদায় দিম তেতিয়া আমাৰ দুই চাৰিজনে বেছি উৎসাহ উদ্দীপনাৰে দুই চাৰিটা কথা কয় ত আজিৰ তাৰিখৰ পিছত আজিৰ তাৰিখৰ পিছত আমাৰ কোনো নেতা কৰ্মীয়ে মুখ্যমন্ত্ৰী কোন হব ৰাজহুৱাভাৱে ঘোষণা নকৰে কৰিছে সেয়া আমাৰ হৈছে সংবাদ মাধ্যমে কৰিছে আপোনালোকেও আমাক সমালোচনা কৰিছে তাৰ পৰা আমি শিকিছো বুজিছো গতিকে আৰু কোনেও মুখ্যমন্ত্ৰী কোন হব তাক লৈ কোনেও কোনো কথা প্ৰকাশ নকৰে আজিৰ তাৰিখৰ পিছত ডাবল থ্ৰী জিৰ' অথবা ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল নাইন জিৰ' নম্বৰত